গুৰৰ ঘৰৰ লগত ভাল সম্পৰ্ক নাই। নমস্কাৰ, মই বৰ্ণালী। মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। বলকচোন, তেনেকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু শেষত কমেণ্ট কৰি নিশ্চয় জনাব যে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু এতিয়া প্ৰায় দুপৰীয়াৰ 12টা বাজিছে, ভাত ৰান্ধিবলৈ হ'ল। ভিডিঅ'টো আৰম্ভ কৰিম বুলি ভাবি থাকোঁতে ভিডিঅ' কৰাই হোৱা নাছিল। আৰু আজি বতৰটো একদম বেয়াই আছক, একদম বতৰ বেয়া। আৰু গা ধোৱাটো আজি বহুত দেৰি হৈ গ'ল বৰষুণ অহাৰ কাৰণে, আৰু হাজবেণ্ডৰ ডিউটি আছিল কাৰণে অহা নাছিল। ৰুমত ৰিচি অকলে থৈ যাব নোৱাৰি, ভাল নালাগে ৰুমত থৈ যাবৰ কাৰণে। আৰু বৰষুণৰ কাৰণে ৰিচি স্কুলো যাব নোৱাৰিলে, সেইকাৰণে এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো সেইকালে চাই দিব বুলি আশা কৰিলোঁ। আৰু যদিহে ভাল পায় প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোক আগলৈ যাবলৈ আপোনালোকে সহায় কৰিব। বলক তেতিয়াহ'লে আজি ভিডিঅ'টো। আমাৰ ৰিচি খেলিছে বাৰাণ্ডাত। ও দেহা, তুমি কি খেলিছ? কি কৰিছ তুমি? ম মাৰিছ মই চিনি কি? অ, গাড়ীখন খেলিছ? মই কামৰৈছো নেকি তোমাক? কামৰৈছি? এই গাড়ী তোমাক কাই দিছি কোনো? গাড়ী কাই আনি দিছি তোমাক? নমু আনি দিছি, চব মনত আছে। কামাখ্যাৰ পৰা অনা আছিলে সেইবোৰ গাড়ী, নমুৱে আনি দিছি বোলে। নমু আনি দিছি? পাপাই আনি দিছে না মায়ে আনি দিছি? পাপাই আনি দিছি। মায়ে তোমাক আকৌ আনি নেদে নেকি? নেদে এইফালে খুৰী মোক কলডিলা কাটি দিছে। বেছিভাগ খুৰীয়ে মোক কলডিলা কাটি দিয়ে না খুৰীমা? খুৰী ইমান মৰম দেখছি মোক খুৰী কলডিলা কাটি দে। ময়ো কিন্তু মাজে মাজে কাটো, আপোনালোকে ক'বা পাৰে কমেণ্টত বোলে নিজে কল নিজে কলডিল নাটে কাটি খুৰী খুৰীক কাটবা দিছি বুলি কমেণ্ট নকৰিব। ময়ো কিন্তু কাটো। তুমি খেলি থাকা দে, মই ভাত ৰান্ধিব যাওঁ। বাহিৰত নাযাবা কিন্তু, শুনছ না? গেটৰ বাহিৰত নাখো নহয়, নাযাওঁ বাহিৰত নাযাওঁ। এইফালে মই কলডিলখিনিও দি দিলোঁ। অকল পিঁয়াজ দি দিছোঁ, জলকীয়া নাই দিয়া। অলপ শেষত মই জিৰাৰ গুড়ি দি দিম। ৰিচি কলডিল খায়, আৰু যদি মই জ্বালা দিওঁ তেতিয়াহ'লে ৰিচি আমাৰ কলডিল নাখাব, সেইকাৰণে মই জ্বালা নেদোঁ। আৰু এয়া আমাৰ টেষ্টি টেষ্টি কলডিল ভজা ৰেডি হৈ গ'ল। একদম চিম্পুলকৈ ভাজিছোঁ, সেইকাৰণে আপোনালোকক তুমি আহি গেলা, তুমি ভাত খাবা না নাখাও? কিয়? কি কালি খাবা? আজি ভাত নাখাও? কিয় নাখাও আজি ভাত? আজি ভাত কিয় নাখাও তুমি?
এতিয়া ৰিচি ধুনীয়াকৈ টোপনি গ'ল আৰু মোৰো কাম হ'ল। সেয়ে ভাবিছোঁ যে এটা আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰ কৰোঁ। আজি যিহেতু ঠাণ্ডা বতৰ আৰু ঠাণ্ডা বতৰৰ এটা স্পাইচি বস্তু চাহ খাবলৈ মন যায় নহয়নে, সেইকাৰণে আজি এটা ভাবিলোঁ যে আপোনালোকক ৰেচিপি বনাওঁ। ৰেচিপি মানে চাহৰ লগত খোৱা আৰু আপোনালোককো দেখুৱাওঁ বলক। তেতিয়াহ'লে মই বনাবলৈ যাওঁ, কি বনাওঁ চাই থাকিব ভিডিঅ'টো শেষলৈ। প্ৰথমতে মই তিনিটা পিঁয়াজ সৰু সৰুকৈ এনেদৰে কাটি লৈছোঁ আৰু এইখিনি আলু বইল কৰি লৈছোঁ। এতিয়া প্ৰথমতে মই আলু মছলাখিনি বনাই ল'ম আৰু মই মছলা একেবাৰে কম ব্যৱহাৰ কৰিছোঁ, কাৰণ বেছি খাব আৰু জলকীয়া ব্যৱহাৰ নকৰোঁ। অকল জিৰা পাউডাৰ আৰু মই অলপ গৰম মছলা দিম। এতিয়া মই পিঁয়াজখিনি অলপ ৰঙচুৱা পৰালৈকে ফ্ৰাই কৰি ল'ম। হালধি গুড়ি দি দিছোঁ, জোখ অনুযায়ী নিমখ দি দিছোঁ আৰু এতিয়া এইখিনি মই ভালদৰে ভাজি ল'ম। দিম আলুখিনি, এতিয়া ভালদৰে মই আলুখিনি ভাজি ল'ম আৰু আলুখিনি মই ভাঙি দিম। গোটেইখিনি আলু ভালদৰে মই ভাঙি মিক্স কৰি ল'ম। এইখিনি ভাঙি লোৱা হৈ গ'ল। এতিয়া মই জিৰা দি দিছোঁ এক চামুচ আৰু এতিয়া গৰম মছলা দি দিম এক চামুচ জোখেদি দি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু। আৰু এতিয়া মোৰ আলু ভজাখিনি হৈ গ'ল আৰু ওপৰত দি দিছোঁ মই পদিনাৰ পাত। আজি মই বনাম ব্ৰেড পকৰা আৰু ব্ৰেড পকৰা বনাবলৈ ব্ৰেড এনেদৰে মই অলপ কাটি লৈছোঁ আৰু অলপ লৈছোঁ মই টমেট' চচ, মই জ্বলাটো নাই লোৱা, মিঠাটো লৈছোঁ আৰু এখন ব্ৰেড প্ৰথমতে মই এখন চামুচেৰে টমেট' চচ অলপ এনেদৰে লৈছোঁ আৰু ভালদৰে লগাই ল'ব আপোনালোকেও। আৰু তাৰপিছত মই চামুচ এখনেৰে এক চামুচ আলু দি দিম। আলু বেছিকৈ দি নিদিব, নহ'লে বাহিৰলৈ ওলাই আহিব। আৰু ভালদৰে আলুখিনি মই চাৰিওফালে লাগি ধৰাকৈ মই চামুচখিনিৰে দি ল'ম। আলুখিনি দিয়া হৈ গ'ল আৰু ব্ৰেড এখনেৰে ওপৰত মই এনেদৰে দি দিছোঁ, ভালদৰে দি দিব। এয়া চাওক মোৰ এখন ব্ৰেড বনোৱা হৈ গ'ল আৰু গোটেইখিনি ব্ৰেড এনেদৰে মই বনাই ল'ম। এয়া মোৰ ব্ৰেড এইখন গোটেইখিনি বনোৱা হৈ গ'ল। আধা কাপ বেচন লৈছোঁ আৰু জোখ অনুযায়ী নিমখ লৈছোঁ, অলপ হালধি গুড়ি আৰু অলপ গৰম মছলা আৰু জিৰা পাউডাৰ দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মই মিক্স কৰি ল'ম। এতিয়া মই বেচনখিনিত অলপ পানী দি লৈছোঁ আৰু বেচনখিনি ভালদৰে গুলি ল'ম। আৰু এয়া মোৰ বেচনখিনি গুলি লোৱা হৈ গ'ল, এনেকুৱা হ'লে হৈ যাব। আৰু এটা কেৰাহীত গৰম হ'ব দিছোঁ ৰিফাইনখিনি গৰম হৈছে নাই মই অলপ বেচন দি চাইছোঁ আৰু এইখিনি তেলখিনি গৰম হৈছে ভালদৰে। আৰু প্ৰথমতে মই এয়া ব্ৰেডখিনি প্ৰথমতে বেচনত লেটিয়াই ল'ম ভালদৰে বেচনখিনি লাগি যোৱাকৈ। আৰু এয়া লাগিছে চাওক, ধুনীয়া হৈছে, ধুনীয়াকৈ লাগিছে। আৰু এতিয়া মই এখন এখনকৈ ব্ৰেড পকৰাখিনি ভাজি ল'ম। আৰু এয়া চাওক মোৰ ব্ৰেড পকৰাখিনি ভাজি লোৱা হৈ গ'ল গোটেইখিনি। আৰু এতিয়া আপোনালোকক প্লেট এখনত ওলাই দেখুৱাইছোঁ, দেখিবলৈ কেনেকুৱা হৈছে আপোনালোকে অকণমান কৰি জনাব, কিন্তু খাবলৈও বহুত টেষ্টি হৈছে। আৰু ইয়াৰে লগত আমি কণী এটা এটা বইল কৰি লৈছোঁ। এতিয়া আপোনালোকক মই এটা ব্ৰেড পকৰা ভাঙি দেখুৱাই দিছোঁ। এয়া চাওক ভিতৰৰখিনি ইমান ধুনীয়া হৈছে আৰু খাবলৈও কিন্তু সঁচাই বহুত সোৱাদ হৈছে। আপোনালোকেও এবাৰ এনেদৰে যদি নাই খোৱা খাব। আৰু এয়া চাওক, আৰু পদিনাৰ পাত দিছোঁ কাৰণে এটা বহুত ধুনীয়া গোন্ধ আহিছে। মই বনাইছোঁ, কাই বনাইছোঁ দে হা, পাপা বনাইছে, মই বনাইছোঁ, পাপা বনাইছে। এতিয়া আমাৰ ৰিচি খাইছে কণী আৰু ব্ৰেড পকৰা ন দেহা, আৰু ৰিচিক টমেট' চচ বুলি ফুৰ কৈছোঁ। ৰিচিক মই হেৰি দিছোঁ, জেলি দি দিছোঁ, কিন্তু আমাৰ ৰিচি টমেট' চচ বুলি ভাবিছে। দেহা খাই দিয়া ধুনুকে। ইয়ামি হৈছে না দেহা,
হাই ফ্রেন্ডস, রেসিপিটা চাই কেনকা বলে কমেন্ট করে নিশ্চয় জানাব। আর যদিহে আপনাদের মোট চ্যানেল নতুনকে আইছে চ্যানেলটা সাবস্ক্রাইব করে দিব, কাকত লাগা বেল আইকনটা দবাই দিব, আইবলগা ভিডিওসমূহ নোটিফিকেশন আপনাদের সালে পাই যাব। আর এই ভিডিওর জড়িয়ে মই এটা কমেন্টর রিপ্লাই দিম বলে ভাবিলো। আর কমেন্টটা আইছিল ঋষির চোলাকর্ণর ভিডিওত, আপনাদের হয়তো চাইছে চোলাকর্ণর ভিডিওটা, আর যদিহে নাই চা এবার চাব। আপনাদের কামাখ্যা মন্দিরত ঋষি চোলাকর্ণ করেছিল সেই ভিডিওত, আর তাত এটা কমেন্ট আইছিলে, নামটো বারো নক আপনার, কিন্তু মানে কমেন্ট পড়ি আপনার শুনাম। কেউ লিখিছে, আপনার শহুরর মানুষ কেউ নাহিল বা আপনার ঘরের লগত ভাল সম্পর্ক নাই নেকি, অকল মার ঘরেরপরাহে যে গল। জানিব বিচারিছে যে মোর ঘরের মানুষের লগত ভাল সম্পর্ক নাই নেকি। প্রথম কোয়েশ্চন হয়েছে, সুদিছে যে আপনার ঘরের মানুষ কেউ নাহিল, মোর ঘরের মানুষ গৈছিল। আপনি সাগে ভিডিওটো শেষলৈ নাই চোৱা, আর শেষলৈ নোচোৱাকৈ কমেন্ট করেছে সাগৈ। আর দ্বিতীয় প্রশ্নটো হৈছে, মোর ঘরের লগত ভাল সম্পর্ক নাই নেকি। মোর ঘরের লগত ভাল সম্পর্ক আছে, আর মোর শাহুমা গৈছে, দাদা গৈছে, বাইদেউ গৈছে, আর মোর পরিয়ালেরপরা গৈছে, মই কৈছো। আর মোর সৰ্থেবাৰীৰপৰা এখন আমার গাড়ি গৈছে, আর এখন থমনাৰপৰা গৈছে, যেহেতু হাজবেণ্ড ইয়াত চাকরি করে সৰ্থেবাৰীত, সেইকাৰণে এখন মোর মা, আমি এনেদরে গৈছো মোর মামিহত, আর এখন গৈছে থমনাৰপৰা। দাদা শাহুমা বাইদেউ গৈছে, কিন্তু সৰদেউতা নাই যোৱা, কারণ ঘর রখা মানুষ নয়, ঘরত এজন থাকিব লাগিব, সেইকাৰণে সৰদেউতা নাই যোৱা। আৰু আপুনি মোৰ বিষয়ে জানিব চেষ্টা কৰিছে, থ্যাংক ইউ, জানিব বিচাৰিছে যে থ্যাংক, কিন্তু মোৰ ঘৰৰ ঘৰৰ লগত ভাল সম্পৰ্ক আছে। আপুনি চাগে প্ৰথমৰ খিনি দিয়ে চালে, মোৰ মাৰ লগত মা উন যোৱা ভিডিঅ'খিনি দিয়ে চালে চাগৈ। আৰু মই হোটেলত ভাত খাই থকাতে সেইখিনি কৈছোঁ যে মোৰ ঘৰৰ ঘৰৰ পৰা এখন গাড়ী আহিছে, আৰু সৰ্থেবাৰীৰ পৰা এখন গাড়ী আহিছে বুলি। তেতিয়াহ'লে আপুনি আপোনাৰ প্ৰশ্নৰ উত্তৰ পালে, তেতিয়াহ'লে ময়ো আজি এইটো ভিডিও এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে, তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ অহাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাভিতালিকা বেল আইকনটো দবাই দিব, তেতিয়া আহিবলগা ভিডিঅ'সমূহ নটিফিকেশ্যন আপোনালোকে সোনকালে পাই যাব। তেতিয়াহ'লে আজিলৈ আহিছোঁ ভিডিঅ'টো শেষলৈ চাই, বহুত বহুত ধন্যবাদ, নমস্কাৰ।